Helicopter crash near Kedarnath, Uttarakhand. 7 people have died. एक हेलीकॉप्टर दुर्घटना में उत्तराखंड में 7 श्रद्धालुओं की मौत की खबर आई है। কেদাৰনাথ মন্দিৰৰ সমীপত হেলিকপ্টাৰ দুৰ্ঘটনাত 7জন ভক্ত নিহত হোৱা বুলি খবৰ আহিছে। ভক্তসকলে আজি ৰাতিপুৱা কেদাৰনাথ মন্দিৰৰ দৰ্শনলৈ গৈছিল আৰু ঘূৰি অহাৰ সময়ত দুৰ্ঘটনাটো সংঘটিত হোৱা বুলি জানিব পৰা গৈছে।